হেৰ' অসমীয়াক ইকৰা বুলি ভাব ন, ইকৰা ভাব। পাৰিবি ইকৰাৰ সৈতে যুঁজিবলৈ? পাৰিবিনে ইকৰা যদি একাঠি হয়? অসমীয়াক ইকৰা বুলি ভাব। সৰলতাৰ সুবিধা ল, মূৰৰ ওপৰত উঠি পেচাব কৰিবলৈ তহঁতি চিন্তা নকৰ। অসমীয়া মানুহখিনিৰ, সহজ সৰল মানুহখিনিৰ সৰলতাৰ তহঁতবোৰে সুযোগ ল, নহয় নাভাবিবি। ইকৰাৰ সৈতে আমাক তুলনা নকৰিবি, আমাক ইকৰাৰ সৈতে তুলনা নকৰিবিয়ে। আমি এডাল ইকৰা নহয়, একাঠি ইকৰা। অসমীয়া সদায় একাঠি ইকৰা, মনত ৰাখিবি। মই মৰি যোৱা নাই। 1980 চনৰ পৰাই সংগ্ৰাম কৰিছোঁ, সংগ্ৰামী গীত গাইছোঁ। আজিও জনতাৰ মৰম স্নেহ আশীৰ্বাদৰ কোঁহে কোঁহে, সেই আশীৰ্বাদৰ কোঁহে কোঁহে সেই সম্ভ্ৰান্ত সাহস বুকুত বান্ধি ৰাখিছোঁ। চা না এবাৰ, মোক চুই চা, মোক চুই চা। মই মাত মতা নাই। কোনে কাক ব্যৱহাৰ কৰিলে, কোনে কাক ব্যৱহাৰ কৰি কোনে ডাঙৰ মানুহ হৈ নিজৰ নিজৰ বেংক বেলেঞ্চ বঢ়োৱালে ইত্যাদিবিলাক মোৰ কলমৰ সোণালী নিবত আছে হেৰ'। মোৰ কলমৰ সোণালী নিবত, গণচিন্তাৰ চিয়াহী। মোৰ কলমৰ সোণালী নিবত, গণচিন্তাৰ চিয়াহী। তপ্ত শিৰাৰ উতলা বক্ষত ৰক্ত উতলা কাহিনী। মোৰ কলমৰ সোণালী নিবত, গণচিন্তাৰ চিয়াহী। গণচিন্তাৰ চিয়াহী মই সাঁচি সামৰি ৰাখিছোঁ। লিখিব লাগিবনে গান? জনতা উতলা কৰা গান লিখিব লাগিব নেকি? সম্প্ৰীতি সুদৃঢ় কৰাৰ গান লাগিব নেকি লিখিব? ভৰিৰ তলৰ মাটি নেহেৰুৱাৰ গান লাগিব নেকি লিখিব? গান পদলেহনকাৰীক লাজ দিয়াৰ গান। আৰু জীৱনটো কাৰোৱে দুবাৰ তিনিবাৰৰ নহয়। মই আজি নিজৰ জেৰেঙাত আছোঁ, ক'ত আছোঁ কাকো নকওঁ। অসমৰ জনতাক কিমান কৌশল কৰি এসকল দুৰ্যোধন দুঃশাসন কংস ৰাৱণে অসমীয়া জাতিক নিঃশেষ কৰিছে। সেই উতলা গান গাবলৈ মই আৰম্ভ কৰিম মোৰ জয়মতীৰ জেৰেঙা পথাৰৰ পৰা। ধন্যবাদ। শুভৰাত্ৰি। শুভৰাত্ৰি বুলি নকওঁ, সদায় শুভৰাত্ৰি। ধন্যবাদ।